নমস্কাৰ প্ৰিয় দৰ্শক, নব্য ভাৰতলৈ আপোনাক স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি আমি আলোচনা কৰিম গুৱাহাটী পৌৰ নিগমৰ বিষয়ে। গুৱাহাটী পৌৰ নিগম কিদৰে গঠন কৰা হৈছিলে আৰু ইয়াৰ কাৰ্যালয়সমূহ কেনেধৰণৰ হয় তাৰ বিষয়ে আমি আলোচনা কৰিম। প্ৰিয় দৰ্শক, অসমৰ স্থানীয় অঞ্চলসমূহ উন্নতি কৰিবৰ বাবে অসম চৰকাৰে স্থানীয় স্বায়ত্তশাসন ব্যৱস্থাটো গঠন কৰি দিছিলে আৰু এই স্থানীয় স্বায়ত্তশাসন ব্যৱস্থাটোৱে তিনিটা অঞ্চলত গুৰুত্ব দিব লগা হৈছিলে, বিশেষকৈ চহৰ অঞ্চলৰ, গাঁও অঞ্চলৰ আৰু পাহাৰীয় অঞ্চলৰ। আৰু গুৱাহাটী পৌৰ নিগমে চহৰ অঞ্চলৰ উন্নতিৰ বাবে কাম কৰিবলগীয়া হৈছিলে আৰু সেইবাবেই বিশেষকৈ মহানগৰৰ বাবে এই গুৱাহাটী পৌৰ নিগমখন গঠন কৰা হৈছিলে। গুৱাহাটী পৌৰ নিগমৰ গঠন 1969 চনৰ গুৱাহাটী পৌৰ নিগম আইনৰ অনুসৰি 1974 চনত এই পৌৰ নিগমখন গঠন কৰা হয় আৰু এই পৌৰ নিগমত সদস্য ভৰ্তিৰ বাবে নিৰ্বাচনৰ আয়োজন কৰা হয় আৰু এই নিৰ্বাচনৰ যোগেদিয়ে একোজন সদস্যক পৌৰ নিগমৰ সদস্য কৰা হয় আৰু এই সদস্য সৰ্বোচ্চ 60জনলৈকে থাকিব পাৰে। কিন্তু চহৰখনত কিমান জনসংখ্যা আছে আৰু ৰাজ্য চৰকাৰৰ সিদ্ধান্ত অনুযায়ী ইয়াৰ সংখ্যাবোৰ সলনি হৈ থকা হয়। গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন কৰিবলৈ 31টা ৱাৰ্ডত ভাগ কৰি লোৱা হয় আৰু প্ৰত্যেকটো ৱাৰ্ডৰ পৰাই একোজন সদস্যক জনসাধাৰণে প্ৰত্যক্ষভাৱে নিৰ্বাচন কৰিবলগীয়া হয় আৰু সেই নিৰ্বাচন হৈ অহা সদস্যসকলক কাউন্সিলৰ বুলি কোৱা হয় আৰু এই কাউন্সিলসকলৰ কাৰ্যকাল হৈছে 5 বছৰ আৰু তেওঁলোকে যেতিয়া শপত গ্ৰহণ কৰে, শপত গ্ৰহণ কৰি প্ৰথম মিটিঙতেই তেওঁলোকে এজন নিজৰ মাজৰ পৰা মেয়ৰ নিৰ্বাচন কৰিব লগা হয় আৰু এজন উপমেয়ৰ হিচাপে নিৰ্বাচন কৰিব লগা হয় আৰু এই মেয়ৰ আৰু উপমেয়ৰ হিচাপে যিকেইজনে দায়িত্বভাৰ লয় তেওঁলোকৰ কিন্তু কাৰ্যকাল কেৱল 1 বছৰে। তাৰোপৰি নিগমৰ যিবিলাক সাধাৰণ নিয়ম থাকে আৰু এই সাধাৰণ নিয়মসমূহ কাৰ্যকৰী কৰিবৰ বাবে চৰকাৰে এজন আয়ুক্তক নিযুক্তি দিয়ে। পৌৰ নিগমৰ কাৰ্যালয়সমূহ ঠিক এনেকুৱা ধৰণৰ যে জনস্বাস্থ্য সংৰক্ষণৰ বাবে নলা নৰ্দমা, ৰাজহুৱা শৌচাগাৰ, প্ৰস্ৰাৱগাৰ নিৰ্মাণ এনেধৰণৰ কামবিলাক কৰিব লগা হয়। তদুপৰি এইবিলাকৰ চাফ চিকুণকৈ ৰখা আৰু ঠিক সেইদৰে জনস্বাস্থ্যৰ বাবে হস্পিটেল বনোৱা, শিশু কল্যাণ কেন্দ্ৰ বনোৱা, আকৌ সংক্ৰামক আৰু সোঁচৰা ৰোগৰ যেনেকৈ বসন্ত ৰোগৰ প্ৰতিষেধকৰ ব্যৱস্থা লোৱা আৰু চহৰ লোকৰ বাবে বজাৰ, কচাইখানা এইবিলাক নিৰ্মাণ কৰা, আকৌ ভেজাল বস্তুৰ কিনা বেচা সেইবিলাক নিষিদ্ধ কৰিব লাগে, সেইবিলাকৰ ওপৰত চকু দিব লাগে আৰু মৰিশালি কবৰখানা বনোৱা এইবিলাকো গুৱাহাটী পৌৰ নিগমৰ দায়িত্ব। ঠিক সেইদৰে ষ্ট্ৰীট লাইটৰ ব্যৱস্থা কৰা, এই সকলোবিলাকৰ যিবিলাক চহৰৰ প্ৰয়োজনীয় কাম সেইবিলাক সকলো পৌৰসভাই কৰিব লাগে। যিহেতু পৌৰসভা চলিবলৈ তেওঁলোকক অৰ্থৰ প্ৰয়োজন, সেইবাবে পৌৰসভাই কৰ সংগ্ৰহ কৰিব লগা হয়। আমি যিহেতু যেতিয়া গাড়ী ৰখাওঁ তেতিয়া পাৰ্কিঙৰ ফিজ দিব লগা হয়, সেই ফিজসমূহো পৌৰসভাই কৰ হিচাপে গ্ৰহণ কৰে। ইয়াৰ পিছত ব্যক্তিগত সম্পত্তি যিবিলাক আছে সেইবিলাক সম্পত্তিৰ পৰাও পৌৰসভাই সেইবিলাক কৰ সংগ্ৰহ কৰে আৰু পানী যোগান ধৰা, বিজুলী যোগান ধৰা তাৰ পৰাও পৌৰসভাই কৰ সংগ্ৰহ কৰিবলগীয়া হয়। ইয়াৰ পিছতে যিবিলাক সাপ্তাহিক বজাৰ, ডেইলি বজাৰ থাকে, সেই ডেইলি বজাৰ যিহেতু তেওঁলোকেই স্থাপন কৰি দিয়ে আৰু তাৰ পৰা তেওঁলোকে কৰ সংগ্ৰহ কৰিব লগা হয়। গতিকে এই ভিডিঅ'টোৰ দ্বাৰা গুৱাহাটীৰ পৌৰ নিগমৰ বিষয়ে খুব চমুকৈ আপোনালোকক তথ্য দিবলৈ চেষ্টা কৰিলোঁ আৰু অনাগত দিনত অসমৰ স্থানীয় স্বায়ত্তশাসন ব্যৱস্থাৰ ওপৰত অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ আগত উপস্থিত হ'মহি। তেতিয়ালৈ নতুন ভিডিঅ'বোৰ পোৱালৈ আপোনালোকে এই নব্য ভাৰতক ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰি থাকিব। ধন্যবাদ।